ইতিমধ্যে তোমালোকৰ হাফ ইয়াৰলি এক্সামিনেশ্যন শেষ হৈছে আৰু তোমালোকে জানা তোমালোকৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মই কৈ আছোঁ যে কি হয় প্ৰথমতে ফাৰ্ষ্ট ইউনিট টেষ্ট হাফ ইয়াৰলি এক্সামিনেশ্যন সেকেন্ড ইউনিট টেষ্ট প্ৰি টেষ্ট আৰু আপোনাৰ তোমালোকৰ ফাইনেল HSLC এক্সামিনেশ্যন অনুষ্ঠিত হ'ব এতিয়া হাফ ইয়াৰলি এক্সামিনেশ্যনৰ পিছত তোমালোকৰ অনুষ্ঠিত হ'ব সেকেন্ড ইউনিট টেষ্ট দ্বিতীয় গোট পৰীক্ষা আৰু এই যেটো সেকেন্ড ইউনিট টেষ্টত তোমালোকে কোন কেইটা সাবজেক্টৰ পৰা কেইটা চেপ্টাৰ পঢ়িব লাগিব আজি ভিডিওটোৰ জৰিয়তে ডিটেইলছ কম তোমালোকে যদি সেই কথাখিনি জানি লোৱা তেতিয়া হলে সুন্দৰকৈ প্ৰস্তুতি চলাব পাৰিবা আৰু সেই দুটা চেপ্টাৰ বা তিনিটা চেপ্টাৰৰ সম্পূৰ্ণ কমপ্লিট কৰিব পাৰিবা লগতে সেকেন্ড হাফ ইউনিট টেষ্ট কেতিয়া অনুষ্ঠিত হ'ব সেই তাৰিখটো মই তোমালোকক আজিয়ে কৈ দিবৰ কাৰণে চেষ্টা কৰিম তেনেহলে তোমালোকে এই ভিডিওটো চাবৰ কাৰণে ৰেডি হোৱা ভিডিওটো ইনফৰমেটিভ বুলি ভাবিলে তোমালোকে লগৰ ক্লাছ 10 ৰ বন্ধু বান্ধৱীসকলৰ মাজলৈকে ফৰৱাৰ্ড কৰিবা আৰু তোমালোকে যদি এতিয়ালৈকে ষ্টুডেন্টস কুইন এছাম নামৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিবা তেনেহলে আহা সেকেন্ড ইউনিট টেষ্টৰ সিলেবাসটো আৰু পৰীক্ষাৰ ডেট জানিবৰ কাৰণে চেষ্টা কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকক প্ৰথমতে তোমালোকৰ সেকেন্ড ইউনিট টেষ্ট কোন তাৰিখে অনুষ্ঠিত হ'ব সেইটো ক'বৰ কাৰণে চেষ্টা কৰিম তোমালোকে যদি জানা ভাল কথা নাজানা যদি ভালদৰে জানি লোৱা তোমালোকৰ প্ৰত্যেকখন বিদ্যালয়তে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা এখন একাডেমিক ক্যালেন্ডাৰ পঠোৱা হয় আৰু এইখন হৈছে বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যনৰ তৰফৰ পৰা বিদ্যালয়সমূহলৈকে পঠোৱা একাডেমিক ক্যালেন্ডাৰ আৰু এই একাডেমিক ক্যালেন্ডাৰ উল্লেখ থকা অনুসৰি একাডেমিক ক্যালেন্ডাৰত কেতিয়া কি কৰিব লাগে সেইখিনি উল্লেখ থকা অনুসৰি তোমালোকৰ এই সেকেন্ড ইউনিট টেষ্ট অনুষ্ঠিত হ'ব 28 নৱেম্বৰ টু 15 ডিসেম্বৰ অৰ্থাৎ 28 নৱেম্বৰ তাৰিখৰ পৰা 15 ডিসেম্বৰ তাৰিখৰ ভিতৰত তোমালোকৰ হাফ এই সেকেন্ড ইউনিট টেষ্টটো অনুষ্ঠিত হ'ব প্ৰত্যেকখন জিলাতে এইটো একে তাৰিখত অনুষ্ঠিত নহয় কাৰণ জিলাৰ ওপৰত নিৰ্ভৰ কৰে গতিকে তোমালোকে মাত্ৰ ধৰি লোৱা নৱেম্বৰৰ 28 তাৰিখৰ আগত তোমালোকৰ নহয় আৰু ডিসেম্বৰৰ 15 তাৰিখৰ পিছলৈকে তোমালোকৰ নাযায় গতিকে এয়া হৈছে তোমালোকৰ সেকেন্ড ইউনিট টেষ্টৰ তাৰিখ এতিয়া সেকেন্ড ইউনিট টেষ্টত তোমালোকৰ কি সিলেবাস আহিব তোমালোকৰ প্ৰত্যেকখন কিতাপৰে সিলেবাসৰ কথাখিনি মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম তোমালোকে ভিডিওটো ইনফৰমেটিভ বুলি ভাবিলে আগলৈকে ফৰৱাৰ্ড কৰিবা ছাত্ৰ ছাত্ৰীসকল আমি অসমীয়া সাবজেক্টৰ পৰা আৰম্ভ কৰোঁ অসমীয়া সাবজেক্টটোত তোমালোকৰ যি দ্বিতীয় গোট মূল্যায়ন মানে সেকেন্ড ইউনিট টেষ্ট অনুষ্ঠিত হ'ব সেকেন্ড ইউনিট টেষ্টত তোমালোকৰ আহিব অসমৰ জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি এই চেপ্টাৰটো তোমালোকৰ আহিব তাৰ পিছত তোমালোকৰ আহিব পাৰাস্যত এভমুখী এই পাৰাস্যত এভমুখী যেটো চেপ্টাৰ এই চেপ্টাৰটো যদি কিবা কাৰণত তোমালোকৰ নৱেম্বৰ 28 তাৰিখৰ পৰা অনুষ্ঠিত হয় হয়তো নাহিব পাৰে কিন্তু হেইফালে যদি ডিসেম্বৰৰ ফালে গুচি যায় আহিব পাৰে কাৰণ এই একাডেমিক ক্যালেন্ডাৰত এই চেপ্টাৰটো ডিসেম্বৰতহে উল্লেখ কৰা আছে গতিকে এইটো আহিবও পাৰে নাহিবও পাৰে তোমালোকৰ বিদ্যালয়ত যেতিয়া পাঠদান অনুষ্ঠিত হ'ব সেই ওপৰত নিৰ্ভৰ কৰি এই চেপ্টাৰটো আহা নাহাটো নিৰ্ভৰ কৰিব তাৰ পিছত তোমালোকৰ আহিব মই অসমীয়া নামৰ যেটো চেপ্টাৰ এইটো তোমালোকৰ এই পদ্যাংশৰ মই অসমীয়া নামৰ যেটো কবিতা এই কবিতাটো তোমালোকৰ আহিব তাৰ পিছত তোমালোকৰ আহিব মই তলৰ ফালে দেখুৱাবৰ কাৰণে চেষ্টা কৰিম এই অলপ ৰবা তাৰ পিছত তোমালোকৰ কানাইৰ সাতুৰি নামৰ যেটো পদ্যাংশ এই পদ্যাংশটো তোমালোকৰ সেকেন্ড ইউনিট টেষ্টত আহিব আৰু ইয়াৰ এইগিটাই তোমালোকৰ এই সেকেন্ড ইউনিট টেষ্টত আহিব অসমীয়া জনগোষ্ঠীৰ গাঁথনি আৰু সংস্কৃতি মই অসমীয়া কানাইৰ সাতুৰি আৰু পাৰাস্যৰ এভমুখী এইটো আহিবও পাৰে নাহিবও পাৰে মই পৰৱৰ্তী ভিডিঅ'ত তোমালোকৰ এই ব্যাকৰণ কি আহিব তাৰ কাৰণে এটি বেলেগকৈ ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰিম ইংলিছ চেপ্টাৰটোৰ ক্ষেত্ৰত কিতাপখনৰ ক্ষেত্ৰত তোমালোকৰ আহিব কি আহিব মই এখিনি ক'বৰ কাৰণে চেষ্টা কৰিছো ইংৰাজী ক্ষেত্ৰত তোমালোকৰ আহিব টি ফ্ৰম আসাম তাৰ পিছত মেডাম ৰাইটস দি বাছ তাৰ পিছত ইফালে আহিব তোমালোকৰ ফুটপ্ৰিন্ট উইদাউট ফিট তাৰ পিছত আৰু এটা আহিব তোমালোকৰ এই দি টেল অফ কাষ্টাৰ্ড দি ড্ৰেগন এই চাৰিটা তোমালোকৰ আহিব আৰু ইয়াৰ উপৰি যিখিনি গ্ৰামাৰ আছে গ্ৰামাৰৰ কাৰণে মই এক্সট্ৰাকে তোমালোকৰ এটি ভিডিঅ' প্ৰস্তুত কৰি গ্ৰামাৰৰ কথাখিনি জনাম এতিয়া তোমালোকক মই কি ক'লো দি টি ফ্ৰম আসাম তাৰ পিছত মেডাম
তাৰপিছত টি ফ্ৰম এছাম মই এইটো কথা ক'লোঁ মেডাম ৰাইটছ দি বাছ তাৰপিছত তোমালোকৰ এই ডিটেইল অফ কাষ্টাৰ্ড দি ড্ৰেগন তাৰপিছত ফুটপ্ৰিণ্ট উইদাউট ফিট এই চাৰিটা চেপ্টাৰ তোমালোকৰ আহিব তাৰপিছত যিটো চেপ্টাৰ সেইটো হৈছে জেনেৰেল মেথমেটিক্স অৰ্থাৎ অংকৰ চেপ্টাৰৰ কাৰণে তোমালোকৰ কি কি আহিব সেইটো মই তোমালোকক ক'বৰ কাৰণে চেষ্টা কৰিম ইতিমধ্যে তোমালোকক কৈছোঁ অংকৰ যিটো 9 নম্বৰ চেপ্টাৰটো তোমালোকৰ নাহে সেইটো এই 9 নম্বৰ চেপ্টাৰটো এইবাৰ 2023 বৰ্ষৰ মেট্ৰিকৰ কাৰণে HSLC এক্সামৰ কাৰণে তোমালোকৰ নাহে অংকৰ ক্ষেত্ৰত তোমালোকৰ আহিব 5 নম্বৰ যিটো চেপ্টাৰ 5 নম্বৰ চেপ্টাৰটো হৈছে এই এৰিথমেটিক প্ৰগ্ৰেছন অৰ্থাৎ সমান্তৰ প্ৰগতি সেইটো চেপ্টাৰ তোমালোকৰ আহিব তাৰপিছত তোমালোকৰ আহিব 10 নম্বৰ চেপ্টাৰটোত এই নামটো হৈছে বৃত্ত সাৰ্কুল সেই চেপ্টাৰটো আহিব তাৰপিছত তোমালোকৰ আহিব 11 নম্বৰ চেপ্টাৰটো হৈছে এই কনষ্ট্ৰাকচন বা অংকন সেই চেপ্টাৰটো আহিব তাৰপিছত তোমালোকৰ আহিব 12 নম্বৰ চেপ্টাৰটো এৰিয়া ৰিলেটেড টু সাৰ্কুল এই 12 নম্বৰ চেপ্টাৰটো আহিব অৰ্থাৎ বৃত্ত সম্বন্ধীয় কালি এই চেপ্টাৰটো আহিব আৰু একেবাৰে লাষ্টত আহিব 4 নম্বৰ ষ্টেটিষ্টিক্স অৰ্থাৎ পৰিসংখ্যা এই পাঁচটা চেপ্টাৰ তোমালোকৰ সেকেন্ড ইউনিট টেষ্টৰ কাৰণে আহিব ইয়াৰ পিছত তোমালোকৰ যি এই জেনেৰেল সায়েন্স বিজ্ঞানৰ কাৰণে কি কি আহিব মই তোমালোকক সেইটো ক'বৰ কাৰণে চেষ্টা কৰিম তোমালোকে এইকেইটা চেপ্টাৰ এতিয়া প্ৰস্তুতি কৰিবা আৰু ছমাহিলী পৰীক্ষাত ইতিমধ্যে তোমালোকে যিকেইটা চেপ্টাৰ পঢ়িছিলা সেইকেইটা চেপ্টাৰ এই কেইদিন পঢ়িবা কিন্তু এই যি দ্বিতীয় গোট মানে পৰীক্ষাৰ কাৰণে যিখিনি দিয়া হৈছে এইখিনি ভালদৰে কমপ্লিট কৰা যাতে এইটো হৈ যোৱাৰ পিছত তোমালোকৰ যি টেষ্ট পৰীক্ষা অনুষ্ঠিত হ'ব তাত তোমালোকে কি কৰিব পাৰা ৰিভাইজ কৰিব পাৰা ইয়াৰ 3 নম্বৰ যিটো চেপ্টাৰ মেটেল এণ্ড নন মেটেল অৰ্থাৎ ধাতু আৰু অধাতু এই চেপ্টাৰটো তোমালোকৰ আহিব তাৰপিছত চেপ্টাৰ নম্বৰ 4 কাৰ্বন এণ্ড ইটছ কম্পাউণ্ড অৰ্থাৎ কাৰ্বন আৰু তাৰ যৌগ এই চেপ্টাৰটো তোমালোকৰ আহিব তাৰপিছত তোমালোকৰ আহিব চেপ্টাৰ নম্বৰ 12টো হৈছে ইলেক্ট্ৰিচিটি অৰ্থাৎ বিদ্যুৎ এই চেপ্টাৰটো তোমালোকৰ আহিব তাৰপিছত আৰু এটা চেপ্টাৰ আহিব 16 নম্বৰ যিটো চেপ্টাৰ আছে 16 নম্বৰ চেপ্টাৰটো তোমালোকৰ আহিব 16 নম্বৰ চেপ্টাৰটো হৈছে মেনেজমেণ্ট অফ নেচাৰেল ৰিচোৰ্চ অৰ্থাৎ প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা এই চেপ্টাৰটো আহিব ইয়াৰ উপৰিও আন এটা চেপ্টাৰ আহিব তোমালোকৰ চেপ্টাৰ 8 হাউ টু অৰ্গেনাইজ অৰ্গেনিজম ৰিপ্ৰডিউচ অৰ্থাৎ জীৱই কেনেকৈ বংশ বিস্তাৰ কৰে সেই চেপ্টাৰটো আহিব তোমালোকৰ অৰ্থাৎ এই পাঁচটা চেপ্টাৰ নম্বৰ 3 চেপ্টাৰ নম্বৰ 4 চেপ্টাৰ নম্বৰ 8 চেপ্টাৰ নম্বৰ 12 আৰু চেপ্টাৰ নম্বৰ 16 এই চেপ্টাৰ কেইটা আহিব তোমালোকৰ এইকেইটা মই একাডেমিক কেলেণ্ডাৰৰ ওপৰত বেছ কৰি কৈ আছোঁ আৰু কুৱেশ্যন পেপাৰখন একাডেমিক কেলেণ্ডাৰৰ ওপৰত বেছ কৰিয়ে হ'ব তাৰপিছত যিটো সাবজেক্ট আছে সেইটো হৈছে ছ'চিয়েল সায়েন্স সমাজ বিজ্ঞান সাবজেক্টৰ ক্ষেত্ৰত তোমালোকৰ এই যদি হিষ্ট্ৰী ক্ষেত্ৰত চাব যাওঁ হিষ্ট্ৰী ক্ষেত্ৰত এই যিটো তোমালোকৰ 4 নম্বৰ চেপ্টাৰটো হৈছে ৰোল অফ আছাম ইন ফ্ৰীডম মুভমেণ্ট অৰ্থাৎ স্বাধীনতা আন্দোলনৰ ক্ষেত্ৰত অসমৰ ভূমিকা সেই চেপ্টাৰটো তোমালোকৰ আহিব তাৰপিছত হিষ্ট্ৰী 5 নম্বৰ চেপ্টাৰ কালচাৰেল হেৰিটেজ অফ ইণ্ডিয়া এণ্ড নৰ্থ ইষ্ট এই চেপ্টাৰটো তোমালোকৰ আহিব হিষ্ট্ৰী দুটা চেপ্টাৰ তোমালোকৰ আহিব সেইটো হৈছে ৰোল অফ আছাম ইন ফ্ৰীডম মুভমেণ্ট এণ্ড কালচাৰেল হেৰিটেজ অফ ইণ্ডিয়া এণ্ড নৰ্থ ইষ্ট তাৰপিছত যেতিয়া জিঅ'গ্ৰাফিৰ ক্ষেত্ৰত যাম জিঅ'গ্ৰাফিৰ ক্ষেত্ৰত 3 নম্বৰ যিটো চেপ্টাৰ সেইটো জিঅ'গ্ৰাফি অফ ৱৰ্ল্ড অৰ্থাৎ পৃথিৱীৰ ভূগোল এই চেপ্টাৰটো তোমালোকৰ আহিব লগতে অসমৰ জিঅ'গ্ৰাফি অফ আছাম বা অসমৰ ভূগোল পাৰ্টটো হয়তো আহিব পাৰে এইবাৰ তোমালোকক ছমাহিলী পৰীক্ষা যিহেতু মেপ আঁকিব দিয়া হোৱা নাই এইবাৰ হয়তো অসমৰ মানচিত্ৰ বা অসমৰ লগত জড়িত কিছু প্ৰশ্ন আহিব পাৰে তাৰপিছত তোমালোকৰ এই পলিটিকেল সায়েন্সৰ যদি চাব কাৰণে যাও পলিটিকেল সায়েন্সৰ পৰা আহিব ইন্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন ৱৰ্ল্ড পিচ এণ্ড হিউম্যান ৰাইটস এই চেপ্টাৰটো তোমালোকৰ আহিব গতিকে ছ'চিয়েল সায়েন্সৰ হ'ল ইয়াৰ পিছত তোমালোকৰ থাকিল মই এডভান্স মেথমেটিক্স অৰ্থাৎ ঐচ্ছিক ঐচ্ছিক গণিতৰ পৰা তোমালোকৰ কি কি আহিব মই এইটো ক'ব কাৰণে চেষ্টা কৰিম এডভান্স মেথমেটিক্সৰ পৰা তোমালোকৰ 4টা চেপ্টাৰ আহিব 6 নম্বৰ চেপ্টাৰটো আহিব তোমালোকৰ এই 6 নম্বৰ চেপ্টাৰটো আহিব 7 নম্বৰ চেপ্টাৰটো আহিব ট্ৰিগনমেট্ৰি 8 নম্বৰ চেপ্টাৰটো আহিব প্লেন জিঅ'মেট্ৰি আৰু 9 নম্বৰ চেপ্টাৰটো আহিব কোঅৰ্ডিনেট জিঅ'মেট্ৰি এই 4টা চেপ্টাৰ তোমালোকৰ এডভান্স মেথমেটিক্সৰ ক্ষেত্ৰত আহিব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এনেকুৱা ধৰণে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলোৱা আৰু ইয়াৰ উপৰিও যদি তোমালোকে জিঅ'গ্ৰাফিৰ ক্ষেত্ৰত চাব যোৱা জিঅ'গ্ৰাফিৰ ক্ষেত্ৰত মই কৈ দিছোঁ জিঅ'গ্ৰাফি তোমালোকৰ এই আমেৰিকা যুক্তৰাষ্ট্ৰৰ ভূগোল আৰু জাপানৰ ভূগোল
এই চেপ্টাৰ দুটা তোমালোকৰ আহিব সো মাইলি পৰীক্ষাত যদিও এটা আহিছিল এতিয়া তোমালোকৰ ইউনিট টেষ্টটো এই দুটা আহিব আৰু হিন্দীৰ ক্ষেত্ৰত যদি চাব কাৰণে তোমালোকে যোৱা হিন্দীটো মই ইয়াতে এই মুখেৰে কৈ দিছো তোমালোকক এই হিন্দীৰ ক্ষেত্ৰত তোমালোকৰ দুটা চেপ্টাৰ আহিব এটা আহিব কলম অৰ তৰৱাল কলম আৰু তৰৱাল নামৰ যিটো চেপ্টাৰ আছে সেই চেপ্টাৰটো তোমালোকৰ আহিব আৰু এটা আহিব তোমালোকৰ ফুলাৰাম কা জীব এই দুটা চেপ্টাৰ হিন্দী ক্ষেত্ৰত তোমালোকৰ আহিব গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল পৰৱৰ্তী পৰ্যায়ত মই কি গ্ৰামাৰ আহিব সেই কথাখিনিক লৈ ডিটেইল ভিডিও প্ৰস্তুত কৰিম নিশ্চয় তোমালোকে এই ভিডিওটো যদি উপকৃত হৈছা আৰু মই আশা কৰিম এনেকুৱা ধৰণে তোমালোকে প্ৰস্তুতি চলোৱা আৰু মেট্ৰিক পৰীক্ষাত এটি ভাল ৰিজাল্ট কৰিবৰ কাৰণে সক্ষম হোৱা ধন্যবাদ